হেল্ল' গাইজ, ৱেলকাম টু মাই ব্লগ। আজি ৰাতিপুৱা উঠাত বেছি দেৰি হোৱা নাই, মানে ৰাতি কৰি খুচিলোঁ, কিন্তু ৰাতিপুৱা 9টাতে উঠি গৈছোঁ জল্দি আজি। তো এতিয়া ফ্ৰেছ ফ্ৰেছ কৰি গোটে আহি গৈছোঁ আৰু বজাৰৰ পৰা মাংস আনিব দিছিল মা, সেইবিলাক লৈ আহি গ'লোঁ। তো অহাৰ পিছত মই আজি ব্ৰেকফাষ্ট কৰিছোঁ। ব্ৰেকফাষ্টত আজি ইমান হেভি একো নাই, এইটো আছে চিৰা ভাজি আৰু লগতে গাখীৰ আৰু চাহ মই মিলাই লৈছোঁ। মই খাই বহুত ভাল লাগে। মা গাখীৰ চাহ বনাই দিছিল, কিন্তু মই অলপমান গাখীৰৰ ল'লোঁ, গাখীৰৰ লগত চাহ মিক্স কৰি লৈছোঁ। বহুত টেষ্টি লাগে মোক। তো মই এতিয়া মই খাওঁ, তাৰপিছত কি কৰোঁ আজি দেখাম। তো এয়া গাইজ, মাক মাংস চাংস আনি দিলোঁ, বেছি অনা নাই, আধা কিলো আনিছোঁ। তো মা বনাই বোলে বনাক। তো গাইজ, এতিয়া মা কৈছে মাংসটো বনাব। তো বনাক আৰু, কেনেকুৱা হয় আপোনালোক ৰিভিউ দিম, কাৰণ এনেও মাটো বহুত টেষ্টি বনায়, আৰু আমিতো বেংগলী জানে, বেংগলী মানুহে বহুত টেষ্টি বনায়। তো গাইজ, বাজে 1:30, মানে কি ক'ব, আজি দেখিছে ব্ৰেকফাষ্টত এনে চাহ আৰু চিৰা খাইছোঁ, তো এখন ভোক লাগিল আৰু। তো ভাবি আছোঁ, মাৰতো ভাত চাত বনোৱা হৈ গৈছে, মাংস চাংস গোটে অলৰেডি হৈ গৈছে, একদম পূৰা ৰেডি মানে। তো খাই লওঁ বুলি ভাবিছোঁ আৰু আপোনালোককো দেখাওঁ, মানে কেনেকুৱা বনাইছে ৰিভিউটো দেখাওঁ আৰু। তো চাওক কেনেকুৱা বনাইছে। তো এয়া গাইজ, ভাত আহি গৈছে, তাৰপিছত এনে অলপমান ভিন্দি ভাজি, তাৰপিছত এইটো ভাতকেৰেলা ভাজি, এইটো দালি বনাইছে ভিন্দি দি, একদম মজা দালি, আৰু লগত আছে মাংস, মানে পূৰা ৰোষ্ট টাইপ ভাজা, একদম পূৰা মাংসটো বনাইছে, বেয়া টেষ্টি মাংস বনাইছে। বাস এতিয়া মই এইখিনি কমপ্লিট কৰোঁ। এইটোতো বেয়া টেষ্টি হৈছে, আপোনালোক ক'ব নোৱাৰি আছোঁ, মানে ইমান ধুনীয়া স্মেল হৈ আছে, যেনেকুৱা ৰোষ্ট হয় না গোন্ধটো, সেনেকুৱা পূৰা। দেখাওঁ এতিয়া মই আৰু কি দেখাম, আৰু খাওঁ আৰু, খাওঁ আৰু। তো গাইজ, ভাত চাত খোৱাৰ পিছত এতিয়া বাজে 4:00, আজি যি বতৰ, পানী ঠাণ্ডা লাগি আছিল, কাৰণে গা চা একো ধুৱাই নাছিলোঁ। তো ভাবি আছোঁ যাওঁ এতিয়া গা টা ধুই আহোঁ, আৰু কাপোৰো বহুত ধুবা আছে, কাপোৰকেইটাও ধুই দিম। 2 দিনৰ পৰা কাপোৰকেইটা ধোৱা নাই, ভাবক 2 দিনৰ পৰা পূৰা পানীয়ে পানী। তো দেখিছে কাপোৰখিনিতো ধুৱাই নাই, তো যাম কাপোৰখিনিও ধুই দিম। আৰু ব্লগবিলাক আজিকালি অলপমান বেছি সৰু হৈ আছে, কাৰণ কিনো দেখাম, ইমানতো দেখাব কাৰণে ইমান একো নাই ন, কেতিয়াবা হৈ যায় ক'ৰবাত গ'লোঁ। আজি এতিয়া আৰু পানী পৰি আছে, এতিয়া ক'ত চাইকেল লৈ ক'ত ওলাই যাম, ক'ৰবাত কিবা দেখাম যে সেইবিলাকো নাই। তো যাওঁ মই গা পা ধুই আহোঁ, কাপোৰ চাপোৰ ধুই আহোঁ আৰু কি। তো গাইজ, আপোনালোকে মোৰ ইয়াৰ আগৰ ব্লগটোতো দেখা পাল, মানে মই ইয়াতে বহি মানে কিবা কৈ আছিলোঁ, মানে এণ্ড কৰি আছিলোঁ ব্লগ। তো এইবিলাক দেখা পাইছিল, এইবিলাক মানে পানীৰ কাৰণে ৱালবিলাকৰ পৰা মানে ওলাই আহিছিল, মানে অলপমান ওলাইছিল। তো জানে কি কৰিছোঁ, অলপমান ওলাইছিল, তো হাত লগাতে মানে এনেকুৱা কৰি উঠোৱাতে এইবিলাক মানে উঠোৱাতে গোটেই এনেকুৱা কৰি উঠোৱাতে গোটেই উঠি গৈছে। ৱৰ্ল্ডৰ মেপ হেন লাগছিও, কেইদিনমান পিছত মানে ৱৰ্ল্ডৰ মেপে হৈ যাব আৰু নেকি, চাওঁ আৰু কি কৰোঁ। হেল্ল' গাইজ, একদম কমপ্লিটলি ফ্ৰেছ, এতিয়া ভাবি অলপমান চাইকেলডালে ওলাই যাওঁ, দেখোঁ ৰাস্তাত কাকবা যদি লগ পাওঁ, মানে ক'ৰবাত যদি যাওঁ আৰু, দেখোঁ য'তে যাম দেখাম, অলপ চাইকেল লৈ এনে ওলাই যাওঁ। বেয়া ৰ'দ দিছে চোনে, অলপমান আগতে দেখিছে এইগিলা গোটেই পানী হৈ আছে, এখন আৰু ইমান ৰ'দ দিছে। আহি পালোঁ আমাৰ গোৱালপাৰাৰ কাছাৰীঘাট। তো কেইটামান বন্ধুৰ লগত আহিলোঁ, তো বেছি ভিডিঅ' বনোৱা নাই, এইটো এটা ভিডিঅ' বনাইছোঁ, কাৰণ মোৰ লগত একোৱেই নাই আৰু এতে একদম শ্বুট কৰিব নোৱাৰি। তো সেইকেইটা সৰু ভিডিঅ'বিলাকে দেখ। চাইকেল ৰাইডত যে গৈছিলোঁ, ৰাইডততো নহয়, এনে দুইজন বন্ধু এনে গৈছিলোঁ আৰু, আমাৰ ইফালে কাছাৰীঘাট বুলি কয় নদীৰ ওচৰত, নদীৰ পাৰত আৰু। নদীৰ পাৰততো দেখিলে ইমান মানুহ, খপক কৰি পুলিচ আহি গৈছে, মই শ্বুটো কৰিব পৰা নাই, মানে এনেওতো ষ্টেণ্ড নাই, ইমান শ্বুট কৰিব নোৱাৰোঁৱে, মানে এনে সৰু মৰু ভিডিঅ' আৰু। এনেকুৱা পলন পলাইছোঁ একেবাৰে, চাইকেলৰ টিপে এক চিট কি একেবাৰে, কাপোৰ চাপোৰ লেতেৰা হয়, আহি গা পা ধুলোঁ আৰু কি ক'ব। আজি ফাৰ্ষ্ট টাইম পূৰা 2টা লকডাউনত, আগৰ বছৰ আৰু এইবছৰ, আজি ফাৰ্ষ্ট টাইম পুলিচে পিটাইছে। তো গাইজ, আহি পুলিচৰ মাৰটো আজি নাখালোঁ, সেইকাৰণে আহি কিনে মেংগ' চেকে খাওঁ, আজিকালি মই ডেইলিয়ে খাওঁ। তো গাইজ, এতিয়া মইতো পঢ়ি আছোঁ, কাৰণ পাপা কৈছে ভিডিঅ'ৰ পৰা বেছি ইম্পৰ্টেণ্ট হ'ল পঢ়া বৰ্তমান, কাৰণ মোৰ এজ বৰ্তমান মই ক্লাছ 10ত পঢ়োঁ। তো 16ৰ পৰা মোৰ এক্সাম ষ্টাৰ্ট আছে,
তো সেইকাৰণে মানে এতিয়া কৰি আছোঁ পুৰা। তো সেইকাৰণে আৰু ব্লগত ইমান এটা কৰিব নোৱাৰোঁ। তো কালি যাম, কালি যিহেতু চানডে, কালি চানডে ৰাইটত যাম ক'ত বা যায়। তো চাওঁ আৰু, ছাৰকো সুধি চাব লাগিব ক'ত বা যায়, দাদাবিলাকো সুধিব লাগিব। মানে আমিতো গ্ৰুপতে যাম, চবেই বা মই চবেই আৰু দাদা চাদা যিমান আছে চবেই গ্ৰুপতে যাম। আৰু এতিয়া ডিনাৰ কৰিম, ডিনাৰটো দেখাম কি কৰিম, তাৰপিছত ভিডিঅ'টো তাৰপিছত এণ্ডে কৰি দিম আৰু কি, ভিডিঅ'টো এডিটো কৰিব লাগিব এইকাৰণে। তো গাইজ মোৰ ভাত আহি গৈছে। তো মা আজি অলপমান জিৰা ৰাইচ টাইপৰ ভাতটো বনাইছে আৰু ৰাতিপুৱাৰে ভাত কেৰেলা ভাজি আছিল আৰু মাংস আৰু দালিও আছে। দালি খাওঁ না নাখাওঁ চাওঁ, কিন্তু বহুত টেষ্টি এতিয়াও, তো খাই লওঁ মই। তো গাইজ মোৰ এতিয়া গোটেই মানে কমপ্লিট ভাত চাত খোৱা, মানে ডিনাৰ চিনাৰ কমপ্লিট। মানে এতিয়া মোৰ অলপমান মানে কাম আছে, যেনেকুৱা কি এতিয়া ভিডিঅ'টো এডিটো কৰিব লাগিব। তো থাম্বনেল চাম্বনেল গোটেই মানে এডিট কৰি এতিয়াই ৰাখি দিম, ৰাতিপুৱা আপলোডত লগাই দিম আৰু টাইমত ব্লগ আহি যাব। তো যদি আজিৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি চেনেলত নতুন তো ছাবস্ক্ৰাইব কৰি দিব মানে আৰু লাইক কৰি দিব। তো আজিৰ কাৰণে এইখিনিয়ে ৰাখোঁ। তো থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই। তো গাইজ বাজে তেই